নমস্কাৰ পুনৰবাৰ সকলোকে স্বাগতম জনালো আজি মই আপোনালোকৰ মাজলৈ আগবহালো আফুগুটিৰ লগত মাছৰ আঞ্জাৰ এটা ৰেচিপি ভিডিঅটো চাই কেনেকুৱা পাই মোক কমেন্ট কৰি জনাবচোন আহক তেন্তে দেৰি নকৰি এতিয়া আমি ভিডিঅটো চাই লওঁ আঞ্জাবিত ৰান্ধিবলৈ মই লৈছোঁ কেইটুকুৰামান ৰৌ মাছৰ ইয়াতে মই নিমখ হালধি সানি লৈছোঁ লগতে লৈছোঁ এটা বিলাহী এটা পিঁয়াজ নহৰু আদা আৰু দুটা কেঁচা জলকীয়া দুচামুচ আফুগুটি মই এঘণ্টামানৰ কাৰণে পানীত তিয়াই লৈছোঁ এচামুচ ক'লা সৰিয়হ আৰু এচামুচ বগা সৰিয়হ মিহলাই এইখিনিও মই এঘণ্টামানৰ কাৰণে পানীত তিয়াই ল'লোঁ এতিয়া সৰিয়হ আৰু আফুগুটিখিনি এটা মই পেষ্ট বনাই ল'লোঁ লগতে পিঁয়াজ আদা নহৰু আৰু জলকীয়াৰো এটা পেষ্ট বনাই ল'ম পিঁয়াজ বিলাহী আৰু আদা নহৰু পেষ্টটো ৰেডি হৈ গ'ল এতিয়া মই মাছখিনি ভাজি লৈছোঁ এয়া মাছখিনি ভাজি মোৰ হৈ গ'ল আৰু মাছ ভজা তেলতে দিছোঁ মই আধা চামুচ পাঁচফোৰণ আৰু পাঁচফোৰণখিনি ৰঙা হোৱাত ইয়াতে মই পিঁয়াজ আৰু বিলাহী পেষ্টটো দি দিলোঁ পিঁয়াজ বিলাহী এই পেষ্টটো মই প্ৰায় 20 মিনিটমানেই ভাজিছোঁ গেছৰ ফ্লেমটো মিডিয়ামত ৰাখি ভাজি থাকোঁতে দিছোঁ মই হালধি আৰু আন্দাজ মতে নিমখ বিছ মিনিটমান ভজাৰ পাছত যেতিয়া ইয়াৰ পৰা তেল বিৰিঙিবলৈ আৰম্ভ কৰিলে ইয়াতে মই দিলোঁ সৰিয়হ আৰু আফুৰ পেষ্টটো পুনৰ এইখিনি মই ভালদৰে মিহলাই লৈছোঁ সৰিয়হখিনি মই প্ৰায় 10 মিনিটমান ভাজিছোঁ আৰু ভাজি থাকোঁতে ইয়াতে দিছোঁ মই অকণমান পানী আৰু যেতিয়ালৈকে ইয়াৰ পৰা তেল বিৰিঙি নাহে তেতিয়ালৈকে মই এইখিনি ভাজি ল'ম গেছৰ ফ্লেমটো মিডিয়ামতে আছে এইখিনি ভাজি মোৰ হৈ গৈছে এতিয়া মই ইয়াতে দিম গৰম পানী আৰু পানীৰ জোখটো আপোনালোকে নিজৰ মতে দিব কিমান পাতল বা কিমান ডাঠ খাব বিচাৰে আৰু পানী দিয়াৰ পাছত যেতিয়াই উতলিবলৈ আৰম্ভ কৰিলে ইয়াতে মই দিলোঁ ভাজি থোৱা মাছখিনি আৰু মাছখিনি দিয়াৰ পাছত ইয়াতে মই দিছোঁ আধা চামুচ জিৰা পাউডাৰ এতিয়া গোটেইখিনি ভালদৰে মিহলাই লৈছোঁ আৰু তাৰ পাছত মই গেছৰ ফ্লেমটো হাইলৈ লৈ গ'লোঁ আৰু এইখিনি উতলিবলৈ দিলোঁ প্ৰায় 15 মিনিটমান এয়া মাছৰ আঞ্জা উতলি আছে 15 মিনিটমান আঞ্জাখিনি উতলাৰ পাছত এয়া আমাৰ আঞ্জা ৰেডি হৈ গৈছে আৰু মই গেছৰ ফ্লেমটো এতিয়া অফ কৰি দিম আৰু এয়া আমাৰ আফুৰ লগত মাছৰ আঞ্জা ৰেডি হৈ গ'ল আপোনালোকে এয়া গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব পাৰিব ভিডিঅ'টো চাই কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাবচোন আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে সকলোলৈকে থাকিলে বহুত বহুত ধন্যবাদ পুনৰ এটা নতুন ভিডিঅ'লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই